তেখেতক মৰম চেনে যাচিব সৰু পেটা কলিতা জনগোষ্ঠী সব বিভক্ত মানে এতিয়া জুবিন গাৰ্গ গাৰ্গ জনগোষ্ঠী ওলাব কমা জনগোষ্ঠী আৰু জনগোষ্ঠী বালগুণ জনগোষ্ঠী সেইবোৰ নালাগে অসমীয়া হ'ব কেৱল এই কলিতা জনগোষ্ঠীবোৰ নালাগে দেই কলিতা বুলিতা এইবোৰ কলিতা কলিতাটো লাগে শনিদাৰ লাগে যিটো জ্বলে একে একে মনাব অঁ শিল্পীৰ সমাজ হ'ব অঁ শিল্পী সমাজ বোলে আহি আছে তেওঁলোক আৰু কোন কোন আহিব ইটালী তৰালি জে পি দাস কোজন ভোচলি জে পি দাস নাই নাই ভিতালী তৰালি নিমালী ভোচলি থাকি গ'ল আৰু